প্ৰথম স্কন্ধ কুন্তীৰ কৃষ্ণতুতি। চলিবাক শান্ত কৃষ্ণ কুন্তি হেন জানি, হলুতক মুখে দুখে বুলিলন্ত বাণী। হে কৃষ্ণ কৃষ্ণ বাপ করু প্রণিপাত, পরম ঈশ্বর তুমি জানিলু হাই খ্যাত। দৈবকী নন্দন নন্দ কুমার গোবিন্দ, নমো নমো মুকুন্দ রণয়র বিন্দ। নমো নাভি পঙ্কজ কজমালাধর, নমো নেত্র পঙ্কজ কজপাওয়ার, নমো ভকতর চিত্ত বিত্তয়ধিষ্ঠাতা, দুর্গতি তারক মূর তুমি পিতা মাতা। বিষবহ্নি রাক্ষসৰ দুৰ্ঘোৰ বনবাস, ও আজি অশ্বত্থামাৰ ত্ৰত যাওঁ নাশ। নানা বিপদত পুত্ৰ হমে আশাৰাশি, শতকে শিশুক যেন ঢাকি থাকে পাখি। ও কেৱলে ৰাখিলা মাত্ৰ সিটো দৈব ইক, জানিলো মুতেহে স্নেহ মাতৃতুয় অধিক। হেহি হেহি আপদ আমাৰ অভিমত, তোমাক দেখিবে পাওঁ যিটো আপদত। শ্ৰী ভৈলে ভুলৈ মন কৰৈ নানা কাম, সম্পদত নপাৰুলৈ বাকত নাম। জগতৰে আত্মায়নিতৰ জামি মহা হৰি, নিজ ৰূপে আছাই খ্যাত অৱতৰি। ওৰাম কেহু বোলে বংশ বিস্তাৰিবা যাদৱৰ, কেহু বোলে কীৰ্তি বঢ়াই বাহা পাণ্ডৱৰ। ও কেহু বোলে ভূমি ভাৰ হৰিবাক প্ৰতি, কবৈ নানা হেতু যাৰ যেন লৈ মতি।
ঐ ৰাম কাম্য কৰ্ম কৰি মৰৈ যত মোৰ মতি ভৈলা বেকত তাক নিস্তাৰিবে প্ৰতি ঐ ৰাম অনন্ত চৰিত্ৰ কথা কৰিবা প্ৰচাৰ শ্ৰৱণ কীৰ্তন কৰি তৰু সংসাৰ ঐ ৰাম মহাজ্ঞানী গণে বুলৈ হেনহে যুগুতি জানো জগতকে দিবা ইবাৰ মুকুতি ভৈলা বিদিত আহি আপুনি ঈশ্বৰে তোমাকে নজানি মতি নৰমৰে শুনি গাঁও স্মৰৈ যিটো তোমাৰ কথা কোৱানে কৰে কীৰ্তন প্ৰশংসেতা সম্বাক অচিৰকালতে পাই তোমাৰ চৰণ আউৰ দুনাই নাহি তাৰ জনম মৰণ তুমি এৰি লাতয় আমি মৃতক পৰাই নগৈলে যাদৱ বংশ মৰৈ সমুদায় একো বুলি বাক মই নপাৰো সম্প্ৰতি যেন লাগে কৰা দেৱ অগতিৰ গতি তোমাক দেখিবে নপাওঁ ইহে মোৰ খেদ যাদৱ পাণ্ডৱ বংশ কৰা স্নেহ ছেদ আন দেৱ ধৰ্মতন যাওক মোৰ মতি তোমাত কৰো মাত্ৰ নিৰন্তৰে ৰতি যেন জাজি গংগা কণী ৰোধ কৰে যদি সাগৰত পৰয়ত থাপি দেৱ নদী হিমতে বিঘ্নি কোন গণি মোৰ মন সদায় স্মৰুক মাত্ৰ তোমাৰ চৰণ হিমতে কৰন্তে অনেক স্তুতি নতি মনে উপজিল আহি সপ্ৰেম ভকতি হৰি শৰীৰ নীৰ বহে অবিশ্ৰান্ত কৃষ্ণৰ আগতে পৰি কুন্তি কান্দিলন্ত পৰম ভকতি দেখি জগত নিবাস এহি হক বুলি হাসি কৰিলা শ্বাস নজাই বুধবাৰকা বুলি পালতিলা হৰি দুনাই গৃহ পখিলা কুন্তি কৱাগ কৰি দুনাই যাইবে শান্ত স্ত্ৰী সবক প্ৰবুধি কাতৰ কৰিয়া ৰাজা ৰাখিলানি ৰুধি ঐ ৰাম 7-8 অধ্যায়ৰ কথা গৈল ভীষ্ম মুখ্য উৎসৱ
কহিবে সুতে লৈল হৰি ৰাম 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 কৃষ্ণ।